হেল্ল' বন্ধুসকল, প্ৰেম মানে কি? প্ৰেম মানে হ'ল এটা অনুভূতি যি নেকি কোনো এক ভাষাৰে সেয়া প্ৰকাশ কৰিব নোৱাৰে। আৰু যদি কোনো প্ৰেমক ভাষাৰে যদি প্ৰকাশ কৰিব পাৰি, সেয়া মই ক'ম, সেয়া প্ৰেম কেতিয়াও হ'ব নোৱাৰে। প্ৰেম মানে হ'ল এক অনুভূতি যি অনুভূতিত এক পোৱাৰ হাতিয়াক থাকে, নোপোৱালেও এক মনত শান্তি থাকে আৰু আনৰ সুখৰ কাৰণে নিজৰ সুখ ত্যাগ দিয়া নহয়, আনৰ সুখৰ কাৰণে নিজে সুখী হোৱা হয়। প্ৰেম মানে হ'ল বুজা পৰা, যি নেকি প্ৰেমত মুখৰ ভাষাৰে ক'লে বুজি পাব সেয়া নহয়, তেওঁ নক'লেও মই বুজি পোৱা, মই নক'লেও তেওঁ বুজি পোৱা। প্ৰেম মানে হ'ল এনেধৰণৰ অনুভূতি যি নেকি অনুভূতিক কেৱল সেইজনেহে জানিব যিজনে নেকি সঁচাকৈ প্ৰেম কৰিব। মই এইটো কোৱা নাই যে প্ৰেমিক আৰু প্ৰেমিকাহে প্ৰেমৰ মূল্য বুজি পায়, মই সেয়া ক'বলৈ যোৱা নাই। প্ৰেম মানে হ'ল এজন ভাতৃত্ব প্ৰেমো থাকিব পাৰে, প্ৰেম মানে হ'ল পিতৃপ্ৰেমো থাকিব পাৰে, মাতৃপ্ৰেমো থাকিব পাৰে, বন্ধুত্ব প্ৰেমো থাকিব পাৰে। প্ৰেম মানে বিভিন্ন ধৰণৰ হ'ব পাৰে। কিন্তু প্ৰেম বুলি ক'লে সঁচাই প্ৰেমৰ গম্ভীৰতাই বহুত, যাক নেকি মই এতিয়াও আপোনালোকক কথাৰে কৈছোঁ হয়, কিন্তু মই সম্পূৰ্ণকৈ আপোনালোকক কোনো এক ভাষাৰে মই আপোনালোকক বুজাব নোৱাৰোঁ। প্ৰেম মানে হ'ল সেয়াই নহয় জানো নে আপোনালোকৰ কাৰণে কি হ'ব পাৰে? প্লিজ কমেণ্ট কৰি জনাওক।